অসমক যেন লগ নেৰা হৈছে বিপদে, প্ৰকৃতিয়ে যেন তাণ্ডৱ নৃত্য কৰিছে। যি সময়ত সমগ্ৰ বিশ্বতে কৰোণা মহামাৰীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছে, সেই সময়তে অসমত ভূতৰ ওপৰত দানৱ পৰাদি পৰিছেহি কাল ধুমুহা। কিন্তু এইটো মই আপোনাক মোৰ ফালৰ পৰা দিছোঁ টকা ৰজা, একদম মানে মনত দুখ চুখ নাই দেই। মানে কি হ'ল এতিয়া সময়ত আহি পিছত মাত খাই দিলে ইমানে লাগে টকা পইচা, মানে এইটো আপুনি টকা মানে কি হ'ল। 22 এপ্ৰিল তাৰিখে উজনি অসমত ধুমুহাই ল'লে ৰুদ্ৰৰূপ, ভাঙি থান বান কৰিলে হেপাহৰ প্ৰজাতি। এই সময়ত নেদেখাজনেও যেন চকু মুদি দিছে, অন্ন ক'ত বস্ত ক'ত সকলোফালে যেন এক ধোঁৱাময় পৰিৱেশ, উজাগৰি ৰাতি কটাইছে বহু পৰিয়ালে। দুলীয়াজানৰ দাঁতি কাষৰীয়া টিঙৰাই চাৰিআলি, বালিজান চাহ বাগিচা, ৰজা আলি চাহ বাগিচা, কছাৰী পথাৰ আদি ঠাইত ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰাৰ লগতে পশুধনো মৃত্যুমুখত পৰে। 23 এপ্ৰিল বৃহস্পতিবাৰে AICCৰ সদস্য তথা দুলীয়াজানৰ যুৱ সমাজকৰ্মী ধ্ৰুৱজ্যোতি গগৈয়ে প্ৰায় 150টি পৰিয়ালক 1000ৰ পৰা 1500 টকাকৈ সহায়ৰ হাত আগবঢ়ায়। বিভিন্ন ঠাইত তেওঁক দেখা গ'ল সাহায্য সামগ্ৰী আগবঢ়োৱাৰ উপৰিও মাস্ক বিতৰণ কৰি জনতাৰ মাজত সজাগতা বৃদ্ধি কৰা। সমগ্ৰ বিশ্বত কৰোণাই মহামাৰী সৃষ্টি কৰাৰ পাছতো যোৱাকালি প্ৰায় 7:30 বজাত যি বিধ্বংসী ধুমুহা বতাহে বিস্তৰ ক্ষতি সাধন কৰিছে, সঁচাকৈ এটা বৰ দুৰ্ভাগ্যজনক কথা, বৰ দুখ লগা এটা কথা। আপোনালোকে যদি প্ৰত্যক্ষ কৰে তেতিয়াহ'লে আপোনালোকক মই এবাৰ অনুৰোধ জনাম যাতে আপোনালোকে কেমেৰাটো এনেকৈ কৰি এবাৰ ঘূৰাই চাওক, যে এই মানুহঘৰৰ মানে থাকিবলৈ একো নোহোৱা হৈছে। আপোনালোকে এবাৰ চাওকচোন কেমেৰা দি পিনি ইফালে ইফালে ঘূৰাই চাওক যে মানুহঘৰৰ থাকিবলৈ জেগা নাইকিয়া হৈছে। আমি চৰকাৰক তথা বিভাগীয় কৰ্তৃপক্ষক আমি অনুৰোধ জনাম, লগতে এই ব্যক্তিগৰাকী, এই মহিলাগৰাকী বালিজান চাহ বাগিচাৰ কৰ্মৰত এগৰাকী মহিলা, আমি বাগান কৰ্তৃপক্ষকো আমি জনাম যাতে তেখেতলোকে সুব্যৱস্থা কৰি দিয়ে। লগতে আমি চৰকাৰক আহ্বান তথা অনুৰোধ জনাইছোঁ যাতে অনতি পলমে অতি সোনকালে যে এই মানুহবিলাক যিবিলাক ঘৰ হাৰা হৈছে, তেখেতলোক দিশহাৰাও হৈ পৰিছে, তেখেতলোকক অতি সোনকালে তেখেতলোকক কিবা থাকিবলৈ যাতে ব্যৱস্থা কৰি দিয়ে মই প্ৰশাসনক তথা মই চৰকাৰক অনুৰোধ জনাইছোঁ। লগতে আমি কেইজনমান আহি যেনেধৰণে আমি সহায় সহযোগিতা আগবঢ়াব লাগে, কিঞ্চিত মাত্ৰ হ'লেও আমি আৰ্থিক সাহায্য আমি তেখেতলোকক দিবলৈ চেষ্টা কৰিছোঁ। কিন্তু আমি প্ৰথমতেই আমি ক'ম যে ভগৱানেও চকু মেলি চাওক ৰাইজক যে এই মহামাৰী কবলৰ পৰা কেনেধৰণে ভগৱানে উদ্ধাৰ কৰে, ভগৱানেও এবাৰ চকু মেলি চাবলৈ ভগৱানকো আমি প্ৰাৰ্থনা জনাইছোঁ।